যিহেতু আমাৰ এই মৰঙীয়া যিটো আমাৰ বাহিৰ পথটো, সেই পথটোত আমাৰ বাৰিষাই হওক বা খৰালিয়ে হওক ৰাস্তা পদূলিৰে ঠিক নোহোৱাৰ কাৰণে আমাৰ ধৰক বেমাৰী যদি গাঁওখনত যদি ওলাই যায়, আমি এম্বুলেঞ্চে আমাৰ এই গাঁওখনত নোসোমায়। সেইহেতু আমি চৰকাৰক বহুবাৰ মানে এই আবেদন নিবেদন কৰিছোঁ যে সেই ৰাস্তাটো যাতে আমাক কিবা এটা প্ৰকাৰে সুবিধা এটা কৰি দি আমাৰ ৰাইজৰ সেৱা ল'বৰ কাৰণে মই অনুৰোধ জনাইছোঁ। আমি আজি দীৰ্ঘদিন ধৰি এই যাতায়াতী ব্যৱস্থাৰ কাৰণে বহু সমস্যাত আমি পৰি আছোঁ। বিভাগীয় কৰ্তৃপক্ষক আমি বহুবাৰ অনুনয় বিনয় কৰিছোঁ, ৰাজহুৱা প্ৰস্তাৱো প্ৰেৰণ কৰিছোঁ। আমাৰ বিধায়ক ভুৱন পেগু ডাঙৰীয়াকো এই দলং নিৰ্মাণ আমি মেৰামতি কৰাৰ সময়তো তেখেতক আহি আনি আমি দেখাইছোঁ। অতি দুৰ্ভাগ্য তথাপিতো আজি তাৰিখলৈকে আমাৰ এই মৰিঙীয়া ধনাই চাপৰি লাচন চাপৰি বনৰীয়া চাপৰি একমাত্ৰ পত্তি আজি তাৰিখলৈকে আমি চৰকাৰৰ পৰা কোনো সঁহাৰি পোৱা নাই। যিহেতু আজি 3-4 মাহৰ আগতো ইয়াৰ পৰা আমাৰ এজন চপল ডেকা ল'ৰা দলঙৰ পৰা বাগৰি পৰি হাড় কামি ভাগিছে আৰু ইয়াতে তেনেকুৱা বহু মানে আমাৰ গাঁৱৰ বিকশু হৈ গৈছে। আজিও আপোনালোকে দেখিছে অতি দুৰ্ভাগ্য যে যেতিয়া আমি মানে ইয়াৰ পৰা মানে বেমাৰী নিবলগীয়া হৈছে, আমি এম্বুলেঞ্চ ইয়াত নাহে, যিটো কাৰণত আমি এখন ঘোঁৰা গাড়ী আনি পেলাই তাৰে আমি থ'বগৈলগীয়া হৈছে আমাৰ ছটাইকুৰ তিনিআলিলৈ। গতিকে আমি অনুৰোধ জনাইছোঁ যে এই আমাৰ বিভাগীয় চৰকাৰখনে আমাক নিশ্চয় এই সুবিধাখিনি কৰি দিব, গতিকে গুৰুত্ব সহকাৰে কৰি দিব বুলি আমি এই চৰকাৰখনে আমি বিনম্ৰ অনুৰোধ জনাইছোঁ।